যোৱা ৰাতি মানে মোৰ গাড়ীৰ চাকাটো পামচাৰ হৈ থাকিল সো পামচাৰটো মাৰিবলৈ কেনেকৈ যাওঁ সো ভাইটিক মাতি পঠিয়ালো আৰু ভাইটি উপস্থিত হ'ল চাকাটো ইয়াতে ভৰাই লম আৰু ভৰাই লৈ যাম চলো বলা ভাইটি ইয়াত লগাই দিয়া এই গধুৰ আছে ভাঙি যাব না হ'ব আচ্ছা বলা এতিয়া ভাইটিৰ লগত বিন্দাস চাকাটো বনাই আহি আছো আইয়া A few moments later. এইটো চাওক এইটো এটা বুৰ্বক আমাৰ বৈঠনা গছৰ এই বুৰ্বকটোৱে বনাই আছে প্ৰয়োজনাখন ৰাতি মানে আমাৰ ঘৰৰ ওচৰৰ পৰিয়ালৰ মানে এটা ঘটনা হ'ল এই ঘটনাত মানে মই স্কুটিত 3জনমান উঠাব লগা হ'ল আৰু তাৰপিছত ৰাতিটো ঠিক ঠাকে চলিল আনি পেলাই গাড়ীখন আনি পেলাই ৰাখি দিলোঁ কিন্তু ৰাতিপুৱা উঠি দেখোঁ গাড়ীটোৰ পাম গুচি গ'ল এই মানে আজি বনাবলৈ লৈ আহিলোঁ এইটোৱে হ'ল ইয়াতে ক'ৰবাত লিকচি কৈছে নেকি এইটো মামৰে খাই দিলে দেখোন ক'ত বা লিক হৈছে 2,000 years later. লিক মাৰা হৈ গ'ল এতিয়া টিউবটো লগোৱাৰ পিছত পাম দিয়া হ'ব তাৰপিছত আকৌ এবাৰ চেক কৰি ধাই ঘৰলৈ যাব লাগিব আৰু ভাইটি বহি আছে লগতে A few moments later. কৈছিলোঁ বুৰ্বক দোকানী বুলি এইটো বুৰ্বক দোকানীয়ে একটা লিক মাৰি ভৰালে আকৌ এতিয়া আৰু এটা লিক ওলাই গ'ল এতিয়া এইটো কি হ'ব এতিয়া আকৌ আৰু এটা লিক ওলাব এতিয়া Many months later. এতিয়া বস্তুটো নমাই ঠিক এতিয়া যাবলৈ দি থেংক ইউ ভাইটি গৈ থাকা লগ পাম দেই ঠিক আছে বাই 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 মই যাওঁ বাই বাই ভাইটিক যাবলৈ দিলোঁ ভাইটিৰ কাম আছে বহুত গাড়ীখন ঠিক হৈ গ'ল এতিয়া আৰু কোনো প্ৰব্লেম নাই ঠিক হৈ গ'ল মোৰ গাড়ীখন যি ভিডিঅ'টো ইমানেই আছিলে লগ পাম এটা নতুন ভিডিঅ'ত যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব চ' থেংক ইউ ফৰ ৱাচিং টাটা বাই বাই